নমস্কাৰ আজি আপোনালোকৰ বাবে লৈ আহিছোঁ এটা সজিনা ৰেচিপি সজিনা যত নেকি প্ৰচুৰ পৰিমাণে ভিটামিনছ মিনাৰেলছ আৰু ফাইবাৰ থাকে সেই সজিনাৰ এটা ৰেচিপি বনাইছোঁ আপোনালোকৰ বাবে তেন্তে বলক ভিডিওটো আৰম্ভ কৰোঁ প্ৰথমতে মই বনাই লৈছোঁ এটা পেষ্ট হেয়া হৈছে আদা নহৰু জলকীয়া জিৰা দুটামান আৰু লগতে বগা সৰিয়হ অলপ সময় তিয়াই থৈছিলোঁ তাৰে এটা পেষ্ট বনাই লম হেয়া প্ৰয়োজনীয় হয় এয়া এক নতুন সোৱাদ আনি দিয়ে এতিয়া কাটি থোৱা সজিনা আৰু আলুখিনি ভাজি লম প্ৰথমতে আলুখিনি ভাজি লম অলপ হিজাকে ভাজিম তাৰপিছত সজিনাখিনি ভাজি উলিয়াই লম সজিনা আৰু আলুখিনি ভাজি উলিওৱাৰ পাছত এতিয়া নেক্সট ষ্টেপলৈ আগবাঢ়িছোঁ একেখন কেৰাহীয়ে লৈছোঁ এতিয়া অলপ তেল তাত দি পিয়াজ ভাজি লম প্ৰথমতে এতিয়া দুটামান জিৰা গুটি দিছোঁ আপোনালোকে ইচ্ছা কৰিলে ধনিয়া আৰু যদি মছলা বেলেগ আছে তেতিয়া ইউজ কৰিব পাৰে এতিয়া মই গৰম মছলা দিছোঁ আৰু গ্ৰাইণ্ড কৰি থোৱা বিলাহীখিনি এতিয়া দি দিছোঁ কি ধুনীয়া কালাৰ আহিছে দেখিছেনে এতিয়া বিলাহীখিনি অলপ সময় সিজাৰ পাছতে যেটো পেষ্ট মই বনাইছিলোঁ প্ৰথমতে সেইটো দি দিম ইয়া দেখিছে বিলাহীখিনি অলপ সময় ভজাৰ পাছতে এতিয়া মই যেটো পেষ্ট সৰিয়হৰ পেষ্ট এটা বনাই থৈছিলোঁ সেইটো দি দিছোঁ আৰু কি ধুনীয়া লাগিছে কালাৰ দেখিছেনে দেখিয়ে কিবা এটা ভাল লাগিছে আৰু এতিয়া গৰম পানী অকণ কৰি থৈছোঁ অকণ বেছি ডাঠ হোৱাৰ কাৰণে এতিয়া পানী দি পাতল কৰিম আৰু উতলাম এটা উতল আহিছে উতল অহাৰ লগে লগে যিখিনি ভাজি থোৱা আলু আৰু সজিনা আছিল সেইখিনি দি দিম ইয়া দেখিছে আলু আৰু সজিনা দি দিছোঁ এটা ধুনীয়াকৈ হিজাম এতিয়া দিছোঁ নিমখ সোৱাদ অনুসৰি আৰু হালধি আধা চামুচ হালধি দিয়াৰ লগে লগে ৰং কেনেকুৱা পৰিৱৰ্তন দেখিছেনে কি ধুনীয়া লাগিছে আৰু বৰ ধুনীয়াকৈ উতল আহিছে ইয়া দেখিছে আৰু পানী মাজে মাজে অলপ অলপকৈ দি আছোঁ একেবাৰতে বহুত বেছি পৰিমাণে দিয়া নাই আমাৰ স্পেশাল ৰান্ধনী বাইদেউ বনাই আছে কি বনাইছা আজি সজিনা দেখো আছে নকন লাগি সজিনা এয়া সজিনা আলু এটা একদম স্পেশাল ৰেচিপি লগত কি দিছে সৰিয়হ বগা সৰিয়হ দিছোঁ বনাই কেনেকুৱা লাগিছে বনাই মজা লাগিছে এতিয়া টেষ্টটো যদি ভাল হয় আৰু মজা হৈ যাব কোনে টেষ্ট কৰিব তুমি কৰিবানে কৰিম চবে কৰিম লাষ্টতে ধনিয়া দিবা ন ধনিয়া নহয় পুদিনা দেখিছে কি ধুনীয়া কালাৰ আহিছে আৰু বৰ ধুনীয়া উতল আহিছে আলুখিনি ধুনীয়াকৈ সিজিছে যিহেতু এবাৰ ভাজি লোৱাই হৈছে আৰু আপোনালোকৰ ইচ্ছা অনুসৰি পানীখিনি কমাব বা বঢ়াব পাৰিব মই অলপ পানী দিছোঁ যিহেতু ভাতৰ লগত খাম সেইকাৰণে অলপমান পানীটো ৰাখিছোঁ ইয়া দেখিছে কি ধুনীয়া কালাৰ আহিছে লগতে সিজিছে আৰু গোন্ধটো বৰ ধুনীয়া আহিছে এতিয়া শেষত পুদিনা অলপমান দি দিছোঁ আপোনালোকৰ যদি ধনিয়া আছে ধনিয়া দিব পাৰে কিন্তু পুদিনা দিলে অলপ ফ্লেভাৰটো বেলেগ আহে সো পুদিনাই দিছোঁ ইয়া দেখিছে পুদিনা দিলোঁ আমাৰ খানা হৈ গ'ল ইয়া দেখিছে এতিয়া মই ভাতৰ লগত খাবলৈ উলিয়াইছোঁ কি ধুনীয়া লাগিছে হোৱাইট আৰু য়েল্লো কি ধুনীয়া কম্বিনেশ্যন দেখি বহুত ভাল লাগিছে আৰু খাবলৈ যে কেনেকুৱা সোৱাদ আছিলে নহয় আপোনালোকে এবাৰ বনাই খাই চাব আৰু যদি বনাই খাইছে তেন্তে প্লিজ মোক জনাবগৈ কেনেকুৱা পালে তেন্তে আজিলৈ আহোঁ সকলো ভালে থাকক কুশলে থাকক তাৰে কামনাৰে বাই বাই